Hello, আজি মই আপোনালোক এটা বস্তু দেখাম। আজি মই গাঁৱলীয়া বস্তু এটা বনাম, আপোনালোকক দেখাম। আপোনালোকেও ট্ৰাই কৰি চাব, মানে কিবা যদি ভুল চুল হয় মাফ কৰি দিব আৰু চাব ব্লগটো আজি শেষ কৰি। এয়া কচু কাটি নিম। এতিয়া এয়া কচুবিলাক মই কি কৰোঁ আপোনালোকে চাই থাকক। আমাৰ এওঁৰ কি হৈছে, ইমান হাঁহিছে, এই থাকে আজি দেখোন মুখ চুখ ফুলে। কি হৈছে, ঠাণ্ডা বতৰৰ কাৰণে হেৰেঙা হৈ আছা নেকি? বহুত বৰষুণ দি আছে আজি, একদম ৰাতিপুৱাৰ পৰা চিপচিপে আছে। আজি বুলি নহয়, আজি এসপ্তাহমানৰ পৰা বহুত বৰষুণ দি আছে। মানে ঘৰত বিচাৰিলি চব বস্তুৱে পাই, মানে সৰু সুৰাকে চলি যাব পাৰি আৰু। তুমি আজি চাহ এটা নাখা নেকি? চাহ মই দিনত একবাৰে খাওঁ, সেইটো টাইমটো পাৰ হোৱাৰ পিছত আৰু সেই একবাৰো নাখাওঁ। ৰাতিপুৱাই উঠাৰ লগে লগে খুমেটি ভাঙিবৰ কাৰণে লাল চাহ কাপ খাওঁ। আজি দিবা সপোন নাই, বাদ দিয়ে, সেইকাৰণে খঙতে ফেন ৰিকুৱেষ্ট একচেপ্ট, মাই নাই ঘৰত, সেইকাৰণে খঙতে গোটেই ফেন ৰিকুৱেষ্ট একচেপ্ট কৰি আছোঁ। গৰম কৰিলিয়ে হ'ব বাৰু, চাহ ল। সুধে চাহ আকৌ নাই, বিস্কুট চিস্কুট কি চাই আছা? তাৰমানে কিহৰ মূৰ্তি ধৰি আছা আজি, কি হৈছে? হা, মই ধুম যাওঁ, চাহখিনি খাগেই, মই ধুই পেলাই লৈ যাম। এইখিনি শুকুনা কাঠফুলা মই এতিয়া এইখিনি গৰম পানী দি থ'ম। এইখিনি সৰু সৰুকৈ মই হেৰি কৰি ল'লোঁ, ছিঙি ল'লোঁ। এয়া গৰম পানী কৰিছোঁ, কাঠফুলাখিনি মানে অলপমান ভিজাই থৈ দিব লাগিব গৰম পানীত। আমাৰ ঘৰৰে ভোল, তাৰপিছত জিকা আৰু ভাতকেৰেলা। আজি মই আপোনালোকক এটা বেলেগ ধৰণৰ, তাৰমানে কচুৰ থোৰ, তাৰপিছত মেচেঞ্জাৰ, এনেকৈ এনেকৈ কিবা কিবি দেখাম বাৰু আপোনালোকক। সেনেকৈ এটা মানে বটা, মানে আমি বটা বুলি কওঁ, আপোনালোকে চাটনি বুলিও ক'ব পাৰে, মানে বটা এটা বনাম আৰু। বনাম মানে মোৰ শাহুমাই বনাই, মোক যোৱা আজি এসপ্তাহমান হ'ল মায়ে মানে বনাই খুৱাইছিল। তাৰপিছত মানে মই খাওঁ নাখাওঁ কৰি খালোঁ, ইমান বেছি টেষ্টি হৈছে। তাৰমানে আপোনালোককো দেখাওঁ, যদি আপোনালোকৰ ভাল লাগে ট্ৰাই কৰি চাব। কথা কিন্তু মানিব লাগিব, আমাৰ মোৰ মানে শাহুমাৰ মানে এইবিলাক ঘৰুৱা বস্তু খাই থকাৰ কাৰণে বেমাৰ আজাৰ খুব বেছি কম। তাৰমানে মই বিয়া হৈ এইবাৰ পৰা মানে মই দেখাই নাই, মানে কচু থোৰ, তাৰপিছত এয়া কিবা মেচেঞ্জাৰী, এনেকৈ কিবা কিবি লগ লগে বটা বনাওঁ, মায়ে এতিয়া যোগাৰ কৰি দিছে। নৰসিংহৰ পাত আৰু মানিমুনি, ভেদাইলতা চব দি ফেলে কিটা, মানে চাটনি বনাওঁ, চাটনি বনাওঁ। মই খাওঁ নাখাওঁকৈ খাইছিলোঁ সেইদিনা। মোৰ পেটে যি খুলি গৈ আছে, মোৰ কি ভাত খাব ভোক লাগে, আৰু মাংস মাছ দেখিলে আৰু বেছিকে ভোক লাগে, ভোক লাগে। এয়া শাক কিবা কিবি শাক বিচাৰি আনলা মায়ে, পুৰৈ শাকি বুলি কয়, কোনোবা মানুহ এটাৰ মাত শুনা পাইছোঁ, উঠি গেলি এতিয়া কাহুল কৰবা। মই আজি কিবা বনাই আছো, এতিয়া তুমি মোক শাস্তি কৰবি নেকি? হা, শাস্তি কৰবি, শাস্তি কৰবি নেকি, মোক শাস্তি কৰবি নেকি? এইয়া মইনা, এইগিলা ইচ খেলা বস্তু, এতিয়া অলপ পৰশান্ত হৈ থাকব, লাহেকে যদি কোনোবাই উঠে দেই, সেইয়া আহি গৈছে। দেউতাৰ লগত খেলি থাকা দেই, মই মাম মাম বনাই আছো দেই, গোৱাই দেউতাৰ খং উঠি আছে, শুনা, কিয় মাৰিছা তুমি? অন হাচু হাচু, এয়া মিঠাতেল দিলোঁ, তাৰপিছত পাঁচফোৰণ পিঁয়াজ দি অলপমান ভাজিলোঁ, ভাজি উঠি এতিয়া বহি দিম। কি বোলে এইটো
হেৰি মাছৰুম ইয়া মায়ে সবজি গুটি ৰেডি কৰি দিলা ইয়া মই ফাৰ্ষ্টতে বনাম কাঠফুলাখিনি ভালকৈ ধুই লও গৰম পানীখিনি পেলাই ইয়া মই আলুখিনি অকণমান ফ্ৰাই কৰি লও পিয়াজতে ধৰক মাংস যেনেকুৱাকৈ বনাই এনেকুৱাই মাত্ৰ এইখিনি অকণমান বেছিকৈ ভজা লাগিব লাগে ভাত বহি থৈ দিছোঁ তাৰমানে আমাকো কাঠটো হুচেল নামাৰে কিবা বেয়া হৈছে কাৰণে আকৌ এনেকৈ বনাব লাগে নাম মাত্ৰ অমিতা অকণমান দিছোঁ মানে অমিতাটো দিলে অকণমান মাৰ উঠে খাৰ খাৰ ভাৱটো হয় আলুখিনি ভজাৰ আগতে মাছৰুমখিনি মানে দি দিছোঁ ইয়াতে এয়া আমাৰ মায়ে বটাৰ কাৰণে ৰেডি কৰিলা মেচেঞ্জেৰী কচু ঠোৰ তাৰপিছত নৰসিংহ মানিমুনি ভেদাইলতা গোটেইখিনি এইটো এইটো পিঞ্জিৰাত ভৰাই দিলোঁ পিঞ্জিৰা হা কি হওক দম দিবা শিকছা হে সেয়া ফৰফৰীয়াকৈ ভাজি ল'লোঁ নহয় তাৰপিছত এতিয়া এটা হালধি দি দিছোঁ তাৰপিছত ইয়াত নিমখ এয়া এয়া চৰাইকণি এটা দি দিলোঁ চৰাইকণি নাথাকিলে ব্ৰইলাৰ কণী দিলেও হ'ব এইখিনি এতিয়া ভজা লাগি গৈছে ইফালে এতিয়া গৰম পানীখিনি মই ইয়াতে দি দিম ভজা লাগি গৈছে ধুনীয়াকৈ এওঁলোক দুজনেহে খাব সেইকাৰণে অলপমান কমকৈ পানী দিছোঁ থুপথুপীয়া কৰি থৈ দিম ইয়াতে আছে ভোল জিকা অমিতা আলু জলকীয়া তলকীয়া দি ধুনীয়াকৈ এখন খাৰ বনাই মই খাৰেৰে খাম এইখিনি এতিয়া মই ঢাকোন মাৰি থৈ দিলোঁ এয়া শাক আপোনালোক যে কৈছিলোঁ কিবাকিবি মিক্সআপ শাক তাৰপিছত এইখিনি হ'ল বটা মানে চাটনি বনাম তাৰপাছত এই দুটা চৰাই চৰাইৰ কণী মই আমলেট কৰিম আমাৰ গাড়ীত ড্ৰাইভাৰে গাড়ী মুচি আছে এই ভাড়া আছে নেকি ক'ৰবাত এতিয়া মই এইখিনি কি কি যোগাৰ কৰিছিলোঁ আপোনালোকক দেখাইছোঁ এতিয়া এইখিনি মই মিক্সিত বতি ল'ম আৰু দনচালৈক মই মানে টেষ্ট কৰিব দিছোঁ এয়া এয়া ফাৰ্ষ্ট মাছৰুম তাৰপিছত শাক এয়া জলকীয়া এয়া ভাত এয়া এই কচুৰ ঠোৰ কিবাকিবি দি যি বটাখন বনাইছিলোঁ বটা এয়া কণী আমলেট আৰু এয়া খাৰ আৰু এতিয়া আপুনি খক খুৱাই কিনে মোক জনাব ধুনীয়াকৈ সজাই পৰি দিছোঁ আপুনি কেৱল খাবহে লাগে খাওক এনেকুৱা যদি ভাবি তথাপিতো খং কৰি থাকে ইয়াক গণামহীয়ান কৰি আছে মোক নিমখ চিমখ চব ঠিকে হৈছে ধুনীয়া অ'কে মাছৰুমখিনিও বেছি ভাল হৈছে লগতে কণী দিয়া গৈছে যি আমাৰ ঘৰত কাৰ কাৰ এনেকুৱাকৈ খাব লাগি ইচ্ছা আছে মাত আমাৰ ঘৰত যদি কাৰোবাৰ এনেকৈ এসাঁজ মোৰ হাতেৰে খাব ইচ্ছা আছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব